পাতলি তই যে আহিলি মোৰ কিমান ভাল লাগিছে, মই তোক কেনেকৈ বুজাম মানে, তই ইমান দিনত আহিছ। অঁ বাছ ষ্টেণ্ড হৈ পেলাই যদি আমি মোৰ ওচৰলৈ নাহো কেনেকৈ হ'ব, বাছ ষ্টেণ্ডক কেনেকৈ হেৰি ৰাখিম। তই যে ইমান চিলিম হৈ আছ, ইমান ধুনীয়া ফিগাৰ কৰি থৈছ, মইহে নোৱাৰিলোঁ আৰু, মোৰ ইমান শকত হৈ গ'লো। মোৰ নিচিনা ফিগাৰ ৰাখিবলৈ হ'লে ডায়েট মেইনটেইন কৰিব লাগিব, মই বহুত ডায়েট মেইনটেইন কৰোঁ, তই আৰু যিসোপাহে খাই দিওঁ। মোৰ নিচিনাকৈ যদি ধুনীয়া ফিগাৰ মডেল ফিগাৰ পাবলৈ মন আছে, খোৱাটো অলপ কমাব লাগিব। নাই খোৱাটো মই এৰিব নোৱাৰোঁ দেই, খোৱাটো এৰাবাতকৈ আৰু কিবা আছে যদি ক, নহ'লে তেতিয়াহ'লে তই এক্সাৰচাইজ কৰিব লাগিব। নেমু টেঙাৰ হেৰি চাহ বনাই আনকি যা, মই সেই পেকেট এটা থৈ দিছো, তই যাও দেই। এইবোৰ শ্লিম হৈ থাকিবলৈ খাই, ক্ষীণা বুলি খাই, আপোনালোকৰ নিচিনা গাঁৱৰ মানুহে ক'ত বুজি পাব। ভাইটোৰ ভাগৰ সেই ঘৈণীয়েক আকৌ, আকুৰা ঘৈণীয়েক, সেইকাৰণে বুঢ়ীজনীকে লৈ আহিলে, এজনী বয়সস্থ একদম গাঁৱলীয়া বয়সস্থ মানুহ, গ্ৰীণ টি চিনি নাপায়, লেমন টি চিনি নাপায়, কেনেকুৱা মানুহ। সেইবোৰ বাদ দে, মই তোৰ নিচিনাকৈ কেনেকৈ ধুনীয়া হৈ থাকিব পাৰিম ক না কিবা এটা, তই ইমান ধুনীয়া হৈ আছ, মই ইমান শকত হৈ গৈছো, মোৰ বিউটিটো আকৌ জন্মগত পায়, মই সৰুৰ পৰাই বহুত ধুনীয়া, মোক চবেই ধুনীয়া ধুনীয়া বুলি কয়, এতিয়াহে খালি অকণমান অকণমান বয়স হৈছে আৰু আগতে বৰ ধুনীয়া আছিলো মই। আজি ভূত জলকীয়া গুড়ি আৰু একদম সেই গুড়ি জলকীয়া ৰেড চিলি পেকেট 3 পেকেটমান ঢালি দিছো, খা বাপেকে চুপ এতিয়া পাব গমটো ৰহ, প্ৰথম হুঁহা মাৰোতে কাণেদি ধোঁৱা ওলাই যাব, নাকে মুখে ধোঁৱা বাছ কৰি দিব নোৱাৰো যদি মোৰ নামো মাকন নহয়। তাই হেনো বিউটিফুল, অহা পা গাড়ী আছে, তাই সমান হেনো বিউটিফুল ছোৱালী নাইয়ে বুলিছে সিহঁতক অঞ্চলটোত, মই বোলো নহ'লেহে পাইছে আৰু পাই, তাইহে গৈ থাকিলে কিবা জেওৰা খুটি এডালত কাপোৰ দুখন ওলমাই থোৱা নিচিনাহে দেখায়, যেতিয়া খাই হেনো লেমন টি, এই নৰ্মেল চাহ নাখায় বুলিছে, অকল লেমন টি নহ'লে গ্ৰীণ টি খায় বুলিছে, খাম ৰহ, এজনীয়ে পাইছেগৈ আৰু এজনী সোমাই লৈছে সি মূৰত, দাদুমৰ বেষ্ট ফ্ৰেণ্ড বোলে, এজনী হাতী এজনী মাখি, থেংক ইউ হা, মোৰ মানে কি হয় আৰু, ফিগাৰটো মেইনটেইন কৰিব লাগে যে,
মানে শকত হৈ যাম না, সেইটো কাৰণে ভাত চাত নাখাওঁ, মানে মই দুপৰীয়া মানে চুপহে খাওঁ আৰু। ইমান ধুনীয়া ঠিকা, এইটো নহ'লে এটা আহে যাব নহয়। ধুনীয়া কথা আছে বাৰু, দেই খাই লওঁগে যাওঁ। গোটেইখিনি খাই পেলাওঁ এতিয়া। কি খালো এইবোৰ, কি খালো? কি হল তোৰ? অ চকু দি ওলাইছে যে ইমান বুইছ মা কানে তাৰ মা কানে মোক কি খালে জানো, চুপ চুপটোত কৰে ভুজৰি কাটিলে কি জানো মোক খাই কৈছে ভাল। কি মা কানে এনেকুৱা কৰিলে নেকি? ৰহ মই এতিয়া দি আছো মা কানে। এই মা কান অই সেইবোৰ বাদ দে, মোক চেনি দে নহ'লে গুড়ে খালে মই লৈ। ঐ ৰহ ৰহ, চেনি টেমাটো লুকুৱাই থৈ দিয়ে নহয় মা কাৰণে, মই খাই পেলাওঁ বুলি ৰহ। এই হাগিব লাগিছে মা কাৰণে এইবোৰ কওঁ বুলি কৈছে, মোৰ বেষ্ট ফ্ৰেণ্ডজনী আহিছে, কেনেকুৱা বেয়া ব্যৱহাৰ কৰিছে অ ঐ মা কাণ, ঐ মা কাণ। কি হয় কি হয়? নাই মোৰ লগৰজনী আহিছে, হে চুপত কি জলকীয়া দি খালি তই? মোৰ লগৰ এজনী মোৰ বেষ্ট ফ্ৰেণ্ড আহি ইয়াত আছেহি কাৰণে তোৰ চকু পুৰিছে। এইটো সেই সৰু কথা নহয় নহয়, তাৰ জলকীয়া দিওঁ বুলি দিছ, মই জানো নহয় মই প্ৰমাণ কৰি আহিম। আৰু এটা কথা, আজি আকুৰা হওক, আকুৰা আগত তোৰ কথা যদি মই লগাব নোৱাৰো চাই ল'বি দে। নহয় নহয়, এইটো কথাৰ উচিত বিচাৰ হ'বই লাগিব। মোৰ লগৰজনী ইমান দূৰৰ পৰা আহিছে, তাহে দুদিন থকাকে আহিছে, সেই দুদিনো থাকিবলৈ যদি শান্তি নাপায় এখন ঘৰত কিহৰ কিটো আৰু। ভাল লাগিলে যদি এটা লাইক কৰিব আৰু কমেন্ট কৰিব, আৰু ইয়াৰ পিছৰখন যদি চাব।